ইদিনা তো তালর কি কৰি আছিল কেতিয়া কেতিয়া লক্ষি পূজা দিনা এই লম্বু লড়াজন লগত কি কৰি আছিল এ এনে মাত দিছিল আৰু কথা সুতা পাতিলু খবৰ বাতৰি ললে সেইখিনি মই কিন্তু এইবোৰ ভাল নাপাও দেই কিয় সন্দেহ কৰিছ নেকি সন্দেহ মানে বেলেগ লৰাৰ লগত কথা পাতিলে তো সন্দেহ হবই আৰে মই তো তোকে ভাল পাও ন অ মই তোকে ভাল পাও তোৰ বাহিৰে মই আন ছোৱালী কথা ভাবিব নোৱাৰো সাবি কিন্তু মুখ বাদ দি যদি আন ছোৱালী ভাল পাও তেতিয়া কি কৰিবি কলিজা খাই দিম চাল্লা ছোৱালী নিজকে একে সতি সাবিত্ৰী দেখুৱাই এতিয়া দেখিলো নহয় কি কৰি আছে আৰু সেইদিনা মই কৰোঁতে তাই তুমি মোক ইয়ালৈ কিয় মাতি আনিছিলা জোনমণি তোমাৰ লগত মোৰ এটা গুৰুত্বপূৰ্ণ কথা আছে কোৱাচোন কি কথা তুমি খং নকৰাতো নাই নকৰোঁ কোৱা তোমাক মোৰ বৰ ভাল লাগে সঁচা সঁচাই আৰু কি আচলতে তোমাক মই ভাল পাওঁ কি ক'লা আৰু এবাৰ কোৱাচোন আই লাভ ইউ জোনমণি সেইদিনাখন মোক চৰ দিছিলি সেই বিষ মই এতিয়াও পাহৰা নাই আজি চাই থাক বেটি তোৰ কথা সকলো ঘৰত কৈ ভাল মাৰ খুৱাম চাই থাক আজি ঐ ৰচন ৰ তোক লগ পালো ভালেই হ'ল তোৰ ভনীয়েৰে ঔ তাত লাইন মাৰি আছে গৈ যা ঔ ঐ পথাৰৰ মাজত যে গছ এজোপা আছে তাতে মোৰ ভণ্টিৰ কেৰেক্টাৰ মই 100% গেৰাণ্টি দিব পাৰোঁ মোৰ ভণ্টিৰ কেৰেক্টাৰ ইমান লুজ নহয় ঐ শুন মই নিজে গৈ চাই আহিছোঁ তই ইমান কনফিডেঞ্চত কেনেকৈ ক'ব পাৰ মই জানো না মোৰ ভণ্টি কথা আৰে যাচোন তই আগতে চাই লওঁ তাৰপিছত ঠিক আছে ৰ তই কৈছোঁ তোক মই যাই চাই আহোঁ যদি মিছা কৈছোঁ তোৰ মই কাণ আৰু যদিহে সঁচা হয় তোক চাই লওঁ যা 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 নিজৰ কেৰেক্টাৰ তই এবাৰ চাই ল'ব লাগে মানুহ দেখিলে কি কব মানুহ নাই দে নাই নালাগে বুলি কৈছো বেয়া পাইছো চালা কি ফালতু মানুহে ইফালে নিজৰ ভণ্টি লাইন মাৰি আছে আৰু মোক কহি মোৰ ভণ্টি বোলে লাইন মাৰি আছে সি কি কোনা তাৰ ভণ্টি না কাৰ ভণ্টি ই চিনি নাপায় মোৰ ভণ্টিৰ বোলে চৰিত্ৰ বেয়া বুলি কয় ইফালে তাৰ ভণ্টিৰো চৰিত্ৰ ঢিলা আজি মই তাক ৰহ গৈ মই কৈ আছো আজিহে দিম মই তাক ৰমু ৰমু ঘৰ আছ নাই চাল এইফালে ওলা কি হ'ল তই এটা কাম কৰ আগতে চকু ডক্টৰৰ ওচৰত যা চকুকেইটা ভালকৈ পৰীক্ষা কৰি আহিবি আৰু কাঠৰ চচমা এযোৰ লগাই আহিবি তাৰপিছত মোৰ লগত কথা পাতিবি ঐ ৰ কি কথা আছিলি ভালকৈ নকলি কিয় অঁ তই যে কৈছিলি মোৰ ভণ্টি গছৰ তলত লাইন মাৰি আছে সেইটো তোৰ ভণ্টিহে যা যদি মই সঁচা পাওঁ নহয় তোৰ ভণ্টিয়ে থাকা বুলি তোৰ নাকৰ বান্দাৰ মই গুচাই মই যদি তোৰ ভণ্টি সঁচা বুলি পাওঁ তোৰ মই টিকা ফাটাই দিম কি কৈছে নিমৰিয়ে মোৰ ভণ্টি বোলে লাইন মাৰি আছে অ' তাৰ ভনীয়েকৰ কেৰেক্টাৰটো মোৰ ভনীৰ ওপৰত জাপি দিব বিচাৰিছে ৰ আজি গৈ আছো চিনিমৰিয়া ঐ চিনিমৰিয়া চিনিমৰিয়া দেখা পালি কি দেখা পালি হা ঐ তই যে মোক কৈছিলি চকু ডক্টৰৰ ওচৰত গৈ কাঠৰ চচমা লগাই দিবৰ কাৰণে এটা কাম কৰ তই অমিতা গছৰ ওচৰত গৈ অমিতা গছৰ চচমা মোক এমাহ ফাল্টু লৰা বুলি ভাবিছো কিয় নকওঁ মই তই মিছা কথা কৈ কি তাত পঠিয়াই দিব লাগে তইহে মিছা কথা কৈছ মই সেইটো তোৰ ভণ্টিয়ে হয় আৰে সেইটো মোৰ ভণ্টি নহয় সেইটো তোৰ ভণ্টি হয় মই দুবাৰ গৈ চাইছো আৰু তই কিমান দূৰৰ পৰা চাইছিলি মই ওচৰত গৈ চাইছো আৰে মই সেইটো ওচৰত একদম ওচৰত এনেকে চাইছো মই সেইটো ভণ্টিয়ে হয় কৈ নোৱাৰে তোৰ চকুত মিষ্টেক মাৰিছে গম পাইছ এইটো তোৰ চকুতহে মিষ্টেক মাৰিছে আচ্ছা ঠিক আছে এইটো কি হয় এইটো বুঢ়া আঙুলি তই কৈছো এইটো কি হয় অ ধুনীয়া আঙুলি মানে তোৰ চকু ঠিকেই আছে তোৰতো চকু ঠিকেই আছে তেতিয়াহ'লে আমাৰ ভুলটো ক'ত হয়
নিশ্চয় কিবা এটা গুণ্ডগোল হৈছে কিবা এটা গুণ্ডগোল হৈছে তোৰ ভণ্টি ঘৰ আছে নাই ঐ আমাৰ ভণ্টিটো ঘৰত নাই আৰু তোৰ ভণ্টি ঘৰত আছে নাই আমাৰ ভণ্টিও ঘৰত নাই তাহলে এইটো কি হ'ল ঐ ঐ ৰজন মই এটা বুদ্ধি কিলছি কি তই এইফালে আছ কচোন অঁ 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 তই ঠিকে কৈছ সেইটোৱে কৰিব লাগিব এইটোৱে কৰিব লাগিব অঁ ঠিক আছে ভণ্টি আমার গাঁত এজন লড়া আছে বড় ভাল লড়া রূপে গুণে বেলেগ লড়ার তুলনা করবই নয় কোনো কমর আছে যে লড়া তার লগত যদি তোক মই বিয়া দিব পারিলো হয় মই অন্তত গোটেই জীবন সুখে শান্তি কটাব পারিলো হয় কার কথা কই আছো এ আছে র লড়া এজন ইমান ভাল লড়া নহয় সঁচাকে দেই লড়াজন তেনেকুয়া লড়াজন লগত যদি তোর বিয়া হ তেতিয়া হলে মই সঁচা কৈছো তার লগতই বিয়া দিম কোন হয়নো এই পবিত্ৰ ককাইদেউ মই পানী আনিব যাওঁ এই ভণ্টি ৰচোন ৰ তই এতিয়া পানী আনিব যাব নালাগে কলৰটো ভিতৰত থাকাচোন কলৰ এটা মোৰ ডাঙৰ কথা আছে কচোন কি ডাঙৰ কথা মই বহুদিনৰ পৰা এটা কথা ভাবি আছো তোৰ বিয়াখন পতাৰ কথা ভাবি আছো বিয়া আৰু মোৰ অঁ ঐ তই ক'ৰবাত ল'ৰা চৰা চাইছ নেকি ল'ৰা অঁ নাই চোৱা সঁচাটো নাই অ' মিছা কথা কোৱা নাই নাই তেতিয়াহ'লে আমাৰ গাঁৱত এজন বৰ ভাল ল'ৰা আছে সহজ সৰল কামে কাজে ইমান পাৰফেক্ট নহয় তাৰ লগত যদি মই তোক কেনেবাকৈ গটাব পাৰোঁ নহয় মোৰ জীৱনটো বহুত সুখ পাম কোনো এই পিছত কম দিয়া কচোন ক এই পবিত্ৰ আকৌ পবিত্ৰ অঁ কি কথা এটা কওঁনে ক আসলতে কি জানো পবিত্র মই বহুদিনৰ পৰা ভাল পাওঁ ঐ তেতিয়া হলে আগৰ পৰা কিয় কোৱা নাছিলি এই তো সংগৰবি বুলি কোৱা নাছিলো এই মোক সং নতুন হয় এতিয়াও তো ভাল পাই থাকোনে তাক কিয় বা নাপাম সদাই গছতলত যাও কথা পাতিব কাৰণে বলা হেলে পকি আছ মনে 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 ন এটা কাম কৰ আজিও তাক তিনিটা বজাত মাতিবি আৰু কবি ককাইদেৱে তোৰ আৰু মোৰ বিয়াৰ কথা ভাবিছে বুলি হ'ব দে যা মই যাওঁ এতিয়াই ক'ব কাৰণে যা আজি বহুত টাইম হ'ল তুমি যোৱা ককাইদেউ আকৌ তোমাৰ লগত কথা পাতিবলৈ দিছে বিয়াই দিব যিহেতু টেনচনেই নাই তোমাৰ ককাইদেউ গম পালে একো নহয় আমাৰ ঘৰত যদি মানুহে গম পায় কি হ'ব একো নহয় তুমি বুজা নাই তোমাক মই কেনেকৈ বুজাম আনে বুজক নুবুজক মই ভালদৰে বুজি পাইছো মোক ফাঁকি দিয়া মানে তাইৰ লগতো ভাল পাওঁ তুমি মই তোমাকো ভাল পাওঁ অ' মোক ভাল পাওঁ বুলি কৈ এয়া কি আৰু মোক ভাল পাওঁ বুলি কৈ এয়া কি ক ক এতিয়া ক মই তোকো ভাল পাওঁ হয় নেকি অঁ আৰু তোমাকো ভাল পাওঁ হয় নেকি অঁ মই দুজনীকো ভাল পাওঁ আৰু দুজনীকো বিয়া পাতি বিয়া হ'ব পাৰো সতিনী ভাত খাব নোৱাৰো ঐ আমাৰ আইডিয়া ঠিকেই আছে এতিয়া পাইছে না মজাটো বন্ধুসকল জীৱনত এজনীকে পাবি দুজনীক নহয় নহলে ইহঁতৰ দৰে টকা হ'ব